হেল্ল' দোস্ত, মই আজি ভাত খাম, আপোনালোকক দেখুৱাম কেনেকৈ মানে ঘৰত কেনেকৈ মানে খানাটো খায় আৰু আলহীৰ ঘৰত কেনেকৈ খানাটো খায়। তো আপোনাৰ আছে ব্ৰইলাৰ আছে আৰু আছে ভোল আৰু মাংসটো লৈ ল'লোঁ আৰু ধুনীয়াকৈ। এইটো নিজৰ ঘৰত খোৱা, আলহীৰ ঘৰত নিজৰ ঘৰত আলহীৰ ঘৰত আলহীৰ ঘৰত যি লাজ লাগে নিজৰ ঘৰত বেছি নেদুখাওঁ আৰু আজিলৈ দিছোঁ বা।